খবৰ সকলোৰে ঠিকে আছে সকলো আজি মই জাস্ট এটা স্নেক্স বনাব ট্রাই কৰিছো ব্রেড কাটলেট বুলিও কব পাৰে ব্রেড পকোড়া বুলিও কব পাৰে বলক দেখাও আপোনালোকক কেনেকৈ মই বনাইছো আপোনালোকেও আবেলি সময়ত কেতিয়াবা বনাই খাব পাৰিব তেনেকৈ একেবাৰে সহজ পদ্ধতি হয় চাই থাকোকচোন ভিডিওটো আপোনালোকেও দেখা পাব কেনেকৈ মই বনাইছো Priority and responsibility. So, for us to answer your question, we're taking it here. তার বাবে প্রথমতে মই আলুখিনি বইল কৰি লৈছিলোঁ আলু আপোনাৰ খুব বেছিকে নবনাও মাত্র আপোনাৰ চাৰিটাকে বনাম সেইকাৰণে মাত্র আলু আপোনাৰ দুটা আলু লৈছোঁ এইখিনি সিজোৱা আলু হয় ইয়াতে মই প্ৰথমতে নিমখ তেল ধনিয়াৰ মছলা এনেকৈ অকণমান দিম তাৰপিছতে ব্ৰেডখিনি যিখিনি ব্ৰেড আছে সেই ব্ৰেডটো সৰু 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 সৰুকৈ কুটি কুটি অলপ পিটিকা বনাই ল'ম মানে মঠি ল'ম বস্তুটো যিহেতু মই চাৰিটা বনাম সেইটো কাৰণে মই চাৰিখন ব্ৰেড ল'ম ব্ৰেডখিনি আপোনাৰ এই ছাইডৰ যিখিনি বস্তু সেইখিনি আঁতৰাই ল'ব লাগে দেখাই আছো মই আপোনালোকক চাবচোন এতিয়া যিকেইখন ব্ৰেড লোৱা হৈছিলে সেই ব্ৰেডটোৰ এই চাইডখিনি অকল এই চাইডটো আঁতৰাই আঁতৰাই দিব এই ব্ৰেডটো যিটো হয় এই ব্ৰেডখন সৰু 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 সৰুকৈ কুটি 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 ইয়াতে দি দিব যাতে যেতিয়া আমি আলুখিনি মানে পিটিকা বনাই লওঁ সেইটো সময়ত ব্ৰেডখিনি মানে তাৰ লগতে মানে গুচি যাবগৈ এতিয়া এইখিনি আপোনাৰ ব্ৰেডখিনি এনেকৈ সৰু সৰুকৈ কৰি লৈছোঁ আলু আছে এতিয়া এই আলুখিনি ব্ৰেডৰ লগত একেলগে মানে পিটিকা কৰি দিব লাগিব গৰম হৈ আছে কাৰণে অকণমান হেৰি হয় কিন্তু হেতাখনেৰে কৰিলে কি হ'ব আপোনাৰ ভালকৈ গোটেইখিনি নালাগিব ইয়াতে মই নিমখ আৰু তেল দিছোঁ বেলেগ একো বস্তু দিয়া নাই একো নিদিলেও হ'ব নহ'লে আপুনি কিবা আপোনাৰ যদি ইচ্ছা কৰে কিবা মছলা দিবও পাৰে বা কিছুমানে সৰু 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 সৰুকৈ গাজৰ নাইবা কিবা ৰুকি দিবও পাৰে কিন্তু মই দিয়া নাই মই অকল নৰ্মেল আলুতে বনাওঁ বস্তুটো হৈ গৈছে এইটো এতিয়া এই ইয়াৰ মানে আপুনি পকৰি টাইপতে হওক নাইবা কাটলেট টাইপতে হওক কিন্তু এনেকৈ হেৰি কৰিব লাগিব মঠিব লাগিব মই যিহেতু চাৰিটা বনাম অকণমান বেছিও হৈছে এইটো বস্তু আপুনি যেনেকৈ মঠে আৰু এনেকৈ দীঘলীয়াকৈও কৰিব পাৰে গোল গোলকৈও কৰিব পাৰে সেইটো ইয়াতে কিছুমানে বেচন লগাইও দিব পাৰে খালি মই মানে ভজাৰ আগে আগে মই বেচন লগাই দিয়া নাই এইটো নৰ্মেলকেই বনাই আছোঁ এনেকৈ এনেকৈ কৰিলেই হৈ যায় আৰু খালি অলপ ডিপ ফ্ৰাই কৰিব লাগিব কৰোঁতে একদম ইজি হয় এইটো বস্তু বনাবলৈ চাই
চাৰিটা কৈছিলো, চাৰিটাই হ'ল, খালি দুটামান ডাঙৰ হ'ব আৰু এইটা। এইটো হৈ গৈছে নমাবলে, তো নমাই পেলাই থৈ দিম। এতিয়া এটা এটাকে বাকীকেইটাও বনাই দিম, বনাই পেলাই আপোনালোকক কেনেকুৱা হয় দেখিবলৈ দেখুৱাই আছো, আৰু লগতে খাবলৈ কেনেকুৱা হৈছে সেইটো জনাই আছো দেই। এয়া হৈ গ'ল ব্ৰেড পকৰা আৰু চাহ, এতিয়া খাব লাগে, খাওঁগে। অবভিয়াছলি ভালেই হ'ব, কাৰণ এইটো মই আগতেও বনাই আছো, সেইটো কাৰণে ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। যদি আপোনালোকে মানে ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। এইটো প্ৰথম ভিডিঅ' হয়, চাওঁ আপোনালোকে খাই কেনেকুৱা পাইছে, বনাব, বনালে মানে মোকো জনাব খাই কেনেকুৱা পাইছে কি কৰিছে। ঠিক আছে, ধন্যবাদ।